নমস্কাৰ মই অনামিকা শর্মাৰে মুহূৰ্তত এটা সাঞ্চল্যকৰ খবৰ লৈ আহিছো কিয়নো দেখিবলৈ পোৱা গৈছে ভয়ংকৰ ঘটনা সংঘটিত হৈছে চকুৰ পছাৰতে হেৰাই গৈছে 63 গৰাকী কৈ লোক 63 গৰাকী কৈ লোক এটা চকুৰ সন্মুখতে হেৰাই যোৱা পৰিলক্ষিত হৈছে আৰু তাৰে 7 গৰাকী ভাৰতীয় আছিল বুলি জানিব পৰা গৈছে দৰ্শক আমি আপোনালোক দেখুৱাইছো নেৰানেপৰা বৰখুনৰ ফলতে ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আৰু এই ভূমিস্খলনৰ ফলতে এনে ধৰণৰ ঘটনা সংঘটিত হৈছে হবিস্তাৰ খবৰ আপোনালোকৰ মাজলৈ লৈ আহিছো ইতিমধ্যে আমি আপোনালোকক জনাইছো খবৰ যে এতিয়া দেখিবলৈ পোৱা গৈছে ভয়ংকৰ ভূমিস্খলনত চকুৰ পছাৰতে হেৰাই গৈছে 63 গৰাকী কৈ লোক যিহেতুকে দেখিবলৈ পোৱা গৈছে শুকুৰবাৰে পুৱা পুৱতি নিশা প্ৰায় 3মান বজাত নেপালৰ মটৰাছিৰ হাইফাত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে দৃশ্য আমি আপোনালোকক দেখুৱাইছো এই দৃশ্য চাওক আপোনালোকে হিহৰণকাৰী দৃশ্য আমি আপোনালোকক দেখুৱাইছো এই মুহূৰ্তত ভূমিস্খলনৰ ফলতে দুখন বাছ ট্ৰেকুলি নদীত বাগৰি পৰিছে দৃশ্য দেখুৱাইছো আমি আপোনালোকক ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আৰু এই ভূমিস্খলনৰ ফলতে দুখনকৈ বাছ এতিয়া ট্ৰেকুলি নদীত বাগৰি পৰা পৰিলক্ষিত হৈছে আৰু এই বাছখনত চালকসহ কেইবাগৰাকী যাত্ৰী আছিল প্ৰায় 63 গৰাকীকৈ যাত্ৰী আছিল বুলি জানিব পৰা গৈছে আৰু দুৰ্ঘটনাৰ পিছতেই সন্ধানহীন হৈ পৰিছে আটাইকেইগৰাকী যাত্ৰী যিহেতুকে আমি পুৱাৰ ভাগতো বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কিন্তু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আপডেট যিহেতুকে আহি পৰিছে এই যাত্ৰীসকলৰ ভিতৰত ভাৰতীয় লোকো আছিল 7গৰাকী ভাৰতীয় আছিল বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ঘটনাস্থলীত উদ্ধাৰকাৰী দল উপস্থিত হৈ ইতিমধ্যে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে যাত্ৰীসকলক উদ্ধাৰত অসুবিধাই দেখা দিয়া পৰিলক্ষিত হৈছে আৰু নেপালৰ এই দুৰ্ঘটনাক লৈ ইতিমধ্যে শোক প্ৰকাশ কৰিছে নেপালৰ প্ৰধানমন্ত্ৰী পুষ্পকমল দাহালে ইতিমধ্যে শোক প্ৰকাশ কৰা পৰিলক্ষিত হৈছে দৃশ্য আমি আপোনালোকক দেখুৱাইছো এই দৃশ্য চাওক খুব সময়ত যদি এম্বিয়েন্সৰ জৰিয়তে দেখুৱাব পাৰে তেতিয়াহ'লে আমি এম্বিয়েন্সৰ জৰিয়তে দৃশ্য দেখুৱাবলৈকে চেষ্টা কৰিম যিহেতু দেখিবলৈ পোৱা গৈছে ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে দৃশ্য দেখুৱাইছো আমি আপোনালোকক নৈত পৰিছে দুখনকৈ বাছ ইতিমধ্যে নৈত পৰা পৰিলক্ষিত হৈছে 63 গৰাকীকৈ লোক সন্ধানহীন হৈ পৰিছে তাৰে ভিতৰত 7গৰাকী ভাৰতীয় আছিল আমি আপোনালোকক জনাইছো 7গৰাকী ভাৰতীয় লোক আছিল আৰু ইতিমধ্যে ঘটনাস্থলী দেখিবলৈ পোৱা গৈছে উদ্ধাৰকাৰী দল উপস্থিত হৈছে উদ্ধাৰকাৰী দল উপস্থিত হৈ ইতিমধ্যে উদ্ধাৰ অভিযান অব্যাহত ৰখা পৰিলক্ষিত হৈছে দৃশ্য দেখুৱাইছো আমি আপোনালোকক 63গৰাকীকৈ যাত্ৰী কঢ়িওৱা বাছৰ লগত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ভয়ংকৰ ঘটনা সংঘটিত হৈছে নেৰানেপৰা বৰষুণ চৌদিশে অব্যাহত আছে বিভিন্ন প্ৰান্তত নেৰানেপৰা বৰষুণ অব্যাহত আছে আৰু নেৰানেপৰা বৰষুণৰ ফলতেই দেখিবলৈ পোৱা গৈছে ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে যাৰ বাবে নৈত বাগৰি পৰিছে দুখনকৈ বাছ ইতিমধ্যে নৈত বাগৰি পৰা পৰিলক্ষিত হৈছে আৰু 63গৰাকীকৈ যাত্ৰী চকুৰ পছাৰতে হেৰাই গৈছে দৃশ্য দেখুৱাইছো ভয়ংকৰ ভূমিস্খলনৰ ফলতে এই এনেধৰণৰ হিহৰণকাৰী ঘটনা সংঘটিত হৈছে দৃশ্য চাওক আপোনালোকে ভূমিস্খলনৰ ঘটনা যি সংঘটিত হৈছে তাৰ বাবে পাহাৰৰ মাজে খগি নৈত পৰিল গৈ দুখনকৈ যাত্ৰীবাহী বাছ আৰু ইতিমধ্যে যিহেতুকে উদ্ধাৰকাৰী দল সেই স্থানত আহি উপস্থিত হৈছে দৃশ্য দেখুৱাইছো আমি আপোনালোকক উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে আৰু পুৱতি নিশা প্ৰায় 3মান বজাত এই হিৰৈ বিদাৰৰ ঘটনা সংঘটিত হৈছে লগে লগে এক প্ৰকাৰ হাহাকাৰ লগা পৰিলক্ষিত হৈছে আৰক্ষীও সেই স্থানত আহি উপস্থিত হৈছে SDRF NDRF বাহিনীৰ দল ইতিমধ্যে উপস্থিত হোৱা পৰিলক্ষিত হৈছে চালকসহ মুঠ 63জনকৈ লোক আছিল সেই বাছ দুখনত আমি জনাইছো চালকসহ 63গৰাকীকৈ লোক আছিলে সেই বাছ দুখনত আৰু এই পৰ্যন্ত উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই এজনো লোকক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই কিয়নো দেখিবলৈ পোৱা গৈছে যথেষ্ট পৰিমাণে পানীৰ সোঁত পানীৰ যি আচলতে ঢৌ সেয়া প্ৰচুৰ পৰিমাণে বৃদ্ধি পোৱাৰ ফলতে এতিয়া দেখিবলৈ পোৱা গৈছে যিসকল লোক পানীত যিহেতু সেই বাছখন বাগৰি পৰিছে যিসকল লোক তাত আছিল কিন্তু সেই লোকসকলক কিন্তু বৰ্তমানে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু এতিয়া দেখিবলৈ পোৱা গৈছে ঘটনাস্থলীত ইতিমধ্যে উপস্থিত হৈছে উদ্ধাৰকাৰী দল আৰু প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰ কাৰ্যত ব্যাঘাত জন্মিছে বুলিও জানিব পৰা গৈছে আমি জনাইছো খবৰ প্ৰতিকূল বতৰৰ বাবে যি উদ্ধাৰ কাৰ্য তাত ব্যাঘাত জন্মিছে আৰু নেপালৰ মদনাশ্ৰীত ৰাষ্ট্ৰীয় ঘাইপথত এই ঘটনা সংঘটিত হৈছে 63গৰাকীকৈ যাত্ৰী কঢ়িয়াই নিয়া বাছত এতিয়া ভয়ংকৰ ঘটনা সংঘটিত হৈছে আমি জনাইছো 7গৰাকীকৈ ভাৰতীয় আছিল বুলি জানিব পৰা গৈছে যিধৰণে আচলতে ভয়ংকৰ ঘটনা সংঘটিত হৈছে প্ৰকৃতি এতিয়া এক প্ৰকাৰ ৰুষ্ট হৈ পৰিছে অসমকে ধৰি বিভিন্ন প্ৰান্তত ইতিমধ্যে ধাৰাসাৰ বৰষুণ অব্যাহত আছে অসমৰ বিভিন্ন প্ৰান্তত নেৰানেপৰা বৰষুণ অব্যাহত আছে আৰু অসমত দেখিবলৈ পোৱা গৈছে যিধৰণে আচলতে বানৰ বিভীষিকা অব্যাহত আছে তেনে মুহূৰ্ততে আকৌ দেখিবলৈ পোৱা গৈছে যিধৰণে ৱেডাৰ আপডেট অনুসৰি কেইবাখনো জিলাত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা আছে আৰু সমান্তৰালভাৱে উত্তৰ পূবতো ইতিমধ্যে প্ৰকৃতি ৰুষ্ট হোৱা পৰিলক্ষিত হৈছে নেপালৰ দৃশ্য আমি শেহতীয়াভাৱে দেখুৱাইছো অকল উত্তৰ পূব বুলি ক'লে ভুল হ'ব নেপালতো এতিয়া দেখিবলৈ পোৱা গৈছে এনেধৰণৰ পৰিৱেশ পৰিস্থিতিয়ে
বিৰাজ কৰিছে নেপালত বৰ্তমান উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে যেনেকৈ চকুৰ পচাৰতে 63 জনকৈ লোক ইতিমধ্যে হেৰাই যোৱা পৰিলক্ষিত হৈছে ভূমিস্খলনৰ ফলতে দুখনকৈ বাছ ইতিমধ্যে ত্ৰেখলি নদীত পৰিছে আৰু সেই বাছখনত চালকসহ 63গৰাকী লোক আছিল আৰু 7গৰাকী ভাৰতীয় আছিল বুলি ইতিমধ্যে আপডেট আহি পৰিছে দুৰ্ঘটনাৰ পিছতে সন্ধানহীন হৈ পৰিছে 8গৰাকী যাত্ৰী আৰু ঘটনাস্থলীত উদ্ধাৰকাৰী দল উপস্থিত হৈ বৰ্তমানে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে বৰষুণৰ মাত্ৰা বাঢ়ি যোৱাৰ বাবে যাত্ৰীসকলক উদ্ধাৰত অসুবিধাই দেখা দিছে বুলি জানিব পৰা গৈছে সূত্ৰ অনুসৰি আৰু নেপালৰ এই দুৰ্ঘটনাক লৈ ক্ষোভ প্ৰকাশ কৰিছে নেপালৰ প্ৰধানমন্ত্ৰী পুষ্প কমল দাহালে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।